হাই ফ্ৰেণ্ডসকল, আশা কৰোঁ আপোনালোকে নিশ্চয় ভালেই আছে। ফ্ৰেণ্ডসকল, আপোনালোকক আকৌ এবাৰ বহুত বহুত স্বাগতম জনাইছোঁ মোৰ আছাম টেক হেল্প চেনেললৈ। যিসকল ব্যক্তিৰ নাম এন আৰ চি চূড়ান্ত তালিকাৰ পৰা বাদ পৰিছে, অৰ্থাৎ এন আৰ চি চূড়ান্ত তালিকাত প্ৰকাশ পোৱা নাই, সেইসকলৰ বাবে এটা ভাল খবৰ বুলিয়ে ক'ব পাৰি। কিয়নো ফ্ৰেণ্ডসকল, বিজেপি চৰকাৰৰ পৰা সম্পূৰ্ণভাৱে সহায় কৰিব, অৰ্থাৎ ইয়াতে চাওক আপোনালোকে দিছে যে আইন সংশোধন কৰি হ'লেও ভাৰতীয় মূলৰ লোকসকলক সুৰক্ষা দিম। তো ফ্ৰেণ্ডসকল, ইয়াৰ পৰা আপুনি এইটোৱে বুজি লওক যে যদি আপুনি সঁচাকৈ এজন ভাৰতীয় নাগৰিক হয়, তেনেহ'লে কিন্তু আপুনি 100% এন আৰ চিত নাম অন্তৰ্ভুক্ত কৰিবলৈ সুবিধা পাব। এইটো বিজেপি চৰকাৰৰ পৰা সম্পূৰ্ণভাৱে ঘোষণা কৰি দিছে যোৱাকালিৰ নিউজ পেপাৰত। চ' ফ্ৰেণ্ডসকল, এতিয়া বহুত সংখ্যক মানুহ আছে যিসকলে ভাবিব পাৰে এই নিউজটো ফেক বুলি। তো ফ্ৰেণ্ডসকল, যোৱাকালি যিটো ইয়াতে চাওক 1 ছেপ্টেম্বৰত যিটো অসমীয়া প্ৰতিদিন নামৰ নিউজ পেপাৰ ওলাইছিল, আপোনালোকে সেই নিউজ পেপাৰটো চালেও গম পাই যাব। আৰু যিসকলে নিউজ পেপাৰ পঢ়ি থাকে তেওঁলোকে হয়তো অলৰেডি এই বিষয়টো গম পাইছে। তো ফ্ৰেণ্ডসকল, ইয়াতে চাওক মই ইয়াতে ৱেবছাইটটো অনলাইনৰ পৰা অ'পেন কৰিছোঁ, লিংক ডিছক্ৰিপশ্যনত দি দিম, আপোনালোকে তাৰ পৰাও চাই ল'ব পাৰিব। তো ইয়াৰ পৰা আপোনালোকে নিশ্চয় দেখিব পাৰিছে আইন সংশোধন কৰি হ'লেও ভাৰতীয় মূলৰ লোকক সুৰক্ষা দিম, এইটো হ'ল বিজেপি চৰকাৰৰ কথা। তো আপোনালোকে এইখিনিৰ পৰাই নিশ্চয় ভালকৈ বুজি পাইছে যে বিজেপি চৰকাৰে যিটো কথা ক'বলৈ গৈছে বা বিজেপি চৰকাৰৰ যিটো এতিয়া প্ৰতিক্ৰিয়া, সেইটো হ'ল যে তেওঁলোকে আইন সংশোধন কৰি হ'লেও কিন্তু ভাৰতীয় মূলৰ, অৰ্থাৎ যিসকল সঁচাকৈয়ে ভাৰতীয়, তেওঁলোকক এন আৰ চিত নাম অন্তৰ্ভুক্ত কৰাৰ বাবে সম্পূৰ্ণভাৱে সুবিধা প্ৰদান কৰিব। আপোনালোকে ফ্ৰেণ্ডসকল কি কৰিব, ডিছক্ৰিপশ্যনত লিংক দিয়া থাকিব, তাৰ পৰা কিন্তু আপুনি নিজেও এই লিংকত ক্লিক কৰি সকলো ডিটেইলছ ইয়াতে পঢ়ি চাব পাৰিব। চ' ফ্ৰেণ্ডসকল, ইয়াতে চাওক চূড়ান্ত ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীক লৈ বিভিন্ন প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে সাহস বিৰোধী ৰাজনৈতিক দলে। এন আৰ চিক লৈ 100% সন্তুষ্ট নহয় ৰাজনৈতিক দলসমূহ। কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰৰ হস্তক্ষেপ নকৰিবলৈ সকিয়নি দিছে উচ্চতম ন্যায়ালয়ে। ফ্ৰেণ্ডসকল, ইয়াতে কিন্তু বহুত মানে সময় লাগি যাব, মই যদি আপোনালোকক এইখিনি পঢ়ি শুনাবলৈ যাওঁ। তো আপোনালোকে ডিছক্ৰিপশ্যনত লিংক দিয়া থাকিব, তাৰ পৰা নিজেও চাই ল'ব পাৰিব। তো ফ্ৰেণ্ডসকল, এইখিনিৰ পৰা আপোনালোকে এইটোৱে বুজি লওক যে যিসকলৰ নাম এন আৰ চি চূড়ান্ত তালিকাত প্ৰকাশ পোৱা নাই, তেওঁলোক কিন্তু এটা সুবিধা দিয়া হ'ব বুলি, মানে বিজেপি চৰকাৰৰ পৰা এটা সুবিধা দিব বুলি কোৱা হৈছে। চ' ফ্ৰেণ্ডসকল, আজিৰ ভিতৰত ইমানেই। তো ফ্ৰেণ্ড, এই যিটো বিষয় যদি আপোনালোকৰ ভাল লাগে নিশ্চয় লাইক কৰিব, লগতে কমেণ্টত জনাই দিব যদি আপোনালোকৰ ভাল লাগিছে। লগতে এতিয়ালৈকে যদি আপুনি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি ৰাখিব।